নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমবাসী ৰাজ্যখনৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লাখ লাখ পৰিয়ালৰ বাবে ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰেচন কাৰ্ডক লৈ কৰিলে বিশেষ ঘোষণা যিসকল দুখীয়া দৰিদ্ৰ পৰিয়াল এতিয়ালৈকে ৰেচন কাৰ্ড লাভ কৰা নাই তেওঁলোকলৈ নতুন আপডেট আৰু আপাৰ আই ডি কাৰ্ডক লৈ বিশেষ ঘোষণা অৰ্থাৎ আপাৰ আই ডি কাৰ্ড বাধ্যতামূলক কৰিলে চৰকাৰে আৰু যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে আপাৰ আই ডি কাৰ্ড বনাব লাগিব আৰু যদি আপোনালোকক অভিভাৱক চাই আছে তেনেহ'লে আপোনালোকৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি কেইবাটাও আঁচনিৰ বিষয়ে জানিব আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে জানিব এইটো ভিডিঅ'ৰ মাধ্যমত গতিকে ভিডিঅ'টো সম্পূৰ্ণকে চাওক আৰু ভালদৰে ষ্টেপ বাই ষ্টেপ সকলোখিনি কথা বুজি লওক তবলৈক ভিডিঅ'টো আৰম্ভ কৰো আৰু আজিৰ প্ৰথমটো খবৰ হৈছে অসমবাসী ৰাজ্য কাৰণে এটা ডাঙৰ খবৰ অৰ্থাৎ আপাৰ আই ডি কাৰ্ডক লৈ বন্ধু বান্ধৱসকল যদিহে আপোনালোকে এতিয়ালৈকে গম পোৱা নাই আপাৰ আই ডি কাৰ্ড কি হয় তেনেহ'লে আপোনালোকে এই ভিডিঅ'ৰ মাধ্যমত সকলোখিনি তথ্য গম পাই যাব যদিহে আপোনালোকৰ ল'ৰা ছোৱালী স্কুল কলেজ পঢ়ি আছে তেনেহলে আপোনালোকৰ আপাৰ আই ডি কাৰ্ড বনোৱাটো বাধ্যতামূলক অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজ পঢ়ি আছে তেওঁলোকৰ বাবে চৰকাৰে বাধ্যতামূলক কৰি দিলে আপাৰ আই ডি কাৰ্ড আৰু আপাৰ আই ডি কাৰ্ড কি হয় আৰু কেনেকে আবেদন কৰিব লাগিব আৰু আপাৰ আই ডি যদিহে আবেদন কৰা নাছিলে আবেদন কৰিব লাগিব আৰু এতিয়াই উলিয়াই লওক আপোনাৰ বাবে আপাৰ আইডি কাৰ্ড কাৰণ চৰকাৰে বাধ্যতামূলক কৰিলে কি কি কামত প্ৰয়োজন হ'ব এই কাৰ্ডখন অৰ্থাৎ আপাৰ আইডি কাৰ্ড দি আপোনালোকে কি কি কৰিব পাৰিব শিক্ষাৰ্থীৰ শৈক্ষিক তথ্য বঁটা ডিগ্ৰী বৃত্তি আৰু অন্যান্য ক্ৰেডিট ডিজিটেলাইজ কৰা হব আপাৰ কাৰ্ডত প্ৰাক প্ৰাথমিকৰ পৰা উচ্চতৰ শিক্ষাৰ শিক্ষাৰ্থীসকলেও প্ৰয়োজন হব আপাৰ আইডি কাৰ্ডখন বাৰ সংখ্যাৰ আপোনাৰ নম্বৰ যোগেদি এগৰাকী শিক্ষাৰ্থীৰ সকলো তথ্য সংৰক্ষিত হৈ থাকিব আপাৰ আই ডি কাৰ্ডত ওৱান নেশ্যন ওৱান আই ডি কাৰ্ড লক্ষ্য কেন্দ্ৰ চৰকাৰৰ ইতিমধ্যে ঘোষণা কৰিছে আৰু কি দৰে আপাৰ আইডি কাৰ্ড আপাৰ আই ডি কাৰ্ড এপ্লাই কৰিব লাগিব অনলাইন আৰু অফলাইন দুইটা মাধ্যমতে আপাৰ আই ডি কাৰ্ডৰ এপ্লাইৰ প্রক্ৰিয়া ৰাজ্যৰ বিদ্যালয়সমূহত আৰম্ভ কৰা হৈছে ইতিমধ্যে আপাৰ আই ডিৰ কাম কাজসমূহ আৰু আপাৰ আই ডিৰ বাবে একাডেমিক বেংক অৱ ক্ৰেডিট ৱেবচাইটত প্রৱেশ কৰক আৰু মাই একাউণ্টত ক্লিক কৰি নিৰ্বাচন কৰক ষ্টুডেণ্ট অপশ্যনত আৰু ইয়াৰ পিছতে চাইন আপ কৰি সন্নিৱিষ্ট কৰি ব্যক্তিগত নথি পত্ৰসমূহ আপলোড দিয়ক প্রয়োজন হ'ব মোবাইল নম্বৰ ঠিকনা আৰু আধাৰ কাৰ্ডৰ তথ্যসমূহ আৰু ডিজিলকাৰ একাউণ্টত লগ ইন কৰক অৰ্থাৎ আপোনালোকৰ যদি ডিজিলকাৰ আছে তেনেহ'লে লগ ইন কৰি ল'ব আৰু কে ৱাই চি পৰীক্ষণৰ পিছতে সম্পূর্ণ হ'ব আপাৰ আই ডি আবেদনৰ প্রক্রিয়াসমূহ লগে লগে কৰিব পাৰিব ডাউনলোড অৰ্থাৎ আপোনালোকে আবেদন কৰাৰ শেষতে আপোনালোকে ডাউনলোড কৰিব পাৰিব জানি লওক ডাউনলোড কৰাৰ প্ৰক্ৰিয়াসমূহ কেনেকৈ আপোনালোকে আপাৰ আইডি কাৰ্ডখন মোবাইলতে ডাউনলোড কৰিব আৰু আপোনালোকে পুনৰ লগ ইন কৰক একাডেমিক বেংক অৱ ক্ৰেডিট ৱেবছাইট অৰ্থাৎ আপাৰ আই ডি কাৰ্ডৰ ৱেবচাইটটো লগ ইন কৰিব লাগিব এইবাৰ আপুনি নিৰ্বাচন কৰিব ডাউনলোড অপশ্যনত অৰ্থাৎ ডাউনলোড অপশ্যনত ক্লিক কৰিব লগে লগে স্ক্ৰীণত দেখিবলৈ পাব আপোনাৰ আপাৰ আই ডি কাৰ্ডৰ তথ্যসমূহ আৰু পুনৰ ডাউনলোড অপশ্যনত ক্লিক কৰি আপোনাৰ সুবিধা হোৱাকৈ প্ৰিণ্ট কৰি লওক আৰু তাৰপিছত আপোনালোকে প্ৰেণ্টটো কম্পিউটাৰ দোকানৰ পৰা উলিয়াই লওক বন্ধু বান্ধৱসকল আপাৰ আই ডি কাৰ্ড আপোনালোকে সহজতে অনলাইনৰ মাধ্যমতো বনাব পাৰিব নিজেও ঘৰত বহি আৰু আপাৰ আই ডি কাৰ্ড থাকিলে কি কি হয় চাওক বন্ধু বান্ধৱসকল ইতিমধ্যেও মই আপাৰ আই ডি কাৰ্ডক লৈ এটা ভিডিঅ' বনাইছোঁ আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাছিলে তেনেহ'লে ভিডিঅ'টো চাই ল'ব তাতে সকলোখিনি ডিটেইলছ দিয়া আছে তথাপিও মই কৈ দিছোঁ আপাৰ আই ডি কাৰ্ড হৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এখন কাৰ্ড অৰ্থাৎ এই কাৰ্ডৰ জৰিয়তে আপোনালোকৰ যিখিনি ডিটেইলছ থাকিব বায়'ডাটা থাকিব স্কুলৰ পঢ়া শুনাৰ ক্ষেত্ৰত অৰ্থাৎ যিখিনি চাৰ্টিফিকেট কোন কেলত কিমান নম্বৰ পাইছে কি কি সকলোখিনি তথ্য আপোনাৰ আপাৰ আই ডি কাৰ্ডত জড়িত হৈ থাকিব অৰ্থাৎ আপাৰ আইডি কাৰ্ডৰ নম্বৰটো মাৰি লগ ইন কৰিলে আপোনালোকৰ ডিটেইলছসমূহ আহিব কেতিয়াবা যদি আপোনালোকৰ চাৰ্টিফিকেটসমূহ হেৰুৱাই যায় তেতিয়া তথাপিও আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে কাৰণ আপাৰ আইডি কাৰ্ডত সকলোখিনি তথ্য এড হৈ থাকিব তাৰ বাবে আপোনালোকে ভাল সুবিধা হব গতিকে আপৰাধী কাৰ্ড ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে যে বাধ্য়তামূলক বুলি প্ৰতিজন ছাত্ৰ ছাত্ৰীসকলে বনাব লাগিব গতিকে আপোনালোকে সকলোৱে বনাই লওক আৰু ইতিমধ্যে আবেদনৰ প্ৰক্ৰিয়াটো চলি আছে বা আপোনালোকে অতি শীঘ্ৰে আবেদন কৰিব পাৰিব আৰু আজিৰ পৰৱৰ্ত্ত হৈছে ৰাজ্যবাসীৰ বাবে ধুমুহা এতিয়াৰে পৰা সাৱধান হওক বতৰ বিজ্ঞানে ৰেড এলাৰ্ট জাৰি কৰিছে ইতিমধ্যে সমগ্ৰ অসমতে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে ঘৰৰ পৰা ওলাওঁতে সাৱধান হওঁক পোন প্ৰথমতে আপডেটটো এবাৰ চাই লওক সাৱধান আহি আছে বজ্ৰ মেঘে বৰষুণ অসম তথা উত্তৰ পূবত ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞানে সাৱধান আহি আছে বজ্ৰৰমে বৰষুণ অৰ্থাৎ প্ৰচুৰ বতাহ ধুমুহা অসম তথা উত্তৰ পূবত য়েলো এলাৰ্ট জাৰি কৰিছে ইতিমধ্যে বতৰ বিজ্ঞানে আৰু শৰতৰ বৰষুণ জাকত তিতিবলৈ আপোনালোকে সাজু হৈ লওক বুলিও ঘোষণা কৰিছে ধুই নিবধৰা লাহেকৈ নামি আহিব শীত অৰ্থাৎ অতি শীঘ্ৰেই আহি আছে ঠাণ্ডা পুৱাই চেঁচা বতাহৰ শিহৰণ ৰাজ্যত আৰম্ভ হব বুলিও ঘোষণা কৰিছে আৰু দুদিনলৈ য়েল্লো এলাৰ্ট থাকিব বুলিও ইতিমধ্যে বতৰ বিজ্ঞানে ঘোষণা কৰিছে আকাশত মেঘৰ গুম গুমনি থাকিব বুলি ইতিমধ্যে ঘোষণা কৰিছে বতৰ বিজ্ঞানে আৰু বজ্ৰপাতক লৈ ভয়ংকৰ সতৰ্ক বাণী বতৰ বিজ্ঞান কেতিয়াও ইতিমধ্যে ঘোষণা কৰিছে উজনি নামনি আৰু বৰাকত হব বজ্ৰমেঘ বৰষুণ অৰ্থাৎ প্ৰচুৰ বতাহ ধুমুহা আগন্তুক পাঁচ দিনত পৰাস্তম্ভ নিম্ন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব সাৱধান আহি আছে বজ্ৰমেঘে বৰষুণ ইতিমধ্যে সমগ্ৰ অসমতে য়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে বন্ধু বান্ধৱীসকল এতিয়াৰে পৰা আপোনালোকে ঘৰৰ পৰা ওলাওঁতে সাৱধান হওক কাৰণ আগন্তুক দুদিনলৈকে য়েল্লো এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমতে আৰু আহি আছে বজৰমুখীয়া বৰষুণ গতিকে আপোনালোকে ঘৰৰ পৰা ওলাওঁতে অকমান সাৱধান হব আৰু লৰা সন্তান ছোৱালীক অলপ ভালদৰে এইকেইদিন থাকিবলৈ কব আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে আন এটা ডাঙৰ খবৰ অৰ্থাৎ মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ'ক লৈ বন্ধু বান্ধৱসকল যিসকল মাটি বাৰীৰ সমস্যা হৈছিলে তেওঁলোকৰ বাবে এটা ভাল খবৰ অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিছন বসুন্দৰা থ্ৰী পইণ্ট জিৰক লৈ কৰিলে বৃহৎ ঘোষণা অৰ্থাৎ আপোনালোকৰ যদি মাটি বাৰী নাম জাৰি হোৱা নাছিলে বা আপোনালোকৰ মাটিৰ পতা পোৱা নাছিলে তেনেহলে আপোনালোকৰ বাবে ভাল খবৰ কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বাই ইতিমধ্যে ঘোষণা কৰিছে মিছন সুন্দৰ থ্ৰী পইণ্ট জিৰ' আবেদন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব অহা ঊনৈছ তাৰিখৰ পৰা গতিকে পোন প্ৰথমতে আপডেটটো এবাৰ চাই লওক বন্ধু বান্ধৱীসকল হাতত মাত্ৰ পাঁচদিন বাকী ঊনৈশ অক্টোবৰৰ পৰা কৰিব পাৰিব মাটি বাৰীৰ সকলো কাম কাজ আহি গ'ল মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' আপুনি কৰিব পাৰিব মাটি বাৰীৰ কাম কাজসমূহ নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পূৰ্ণ কৰা হব মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' আৰু মিছন বসুন্ধৰা ওৱান পইণ্ট জিৰ' আৰু টু পইণ্ট জিৰ'ৰ পিছত চৰকাৰে সাজু কৰিছে ইতিমধ্যে মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' পুনৰীক্ষণ কৰা হব পূৰ্বে বাতিল হোৱা

অনুমোদন জনাইছে ই খাজনা দিয়াৰ সন্দৰ্ভতো বহু লোক অসুবিধাত পৰিছে বুলিও ঘোষণা কৰিছে সেয়েহে ই খাজনা দিয়াক লৈ পুনৰ দুই এটা ব্যৱস্থা বাহাল ৰাখিছে চৰকাৰে আৰু খাজনা আদায়ৰ ক্ষেত্ৰত ত্ৰিশ শতাংশ কমিশন লাভ কৰিব মজাদাৰ সকলে বুলিও ঘোষণা কৰিছে ই খাজনাৰ বাবে মাটিৰ গৰাকীয়ে নাম পঞ্জীয়ন কৰাটো বাধ্যতামূলক হব বুলিও ঘোষণা কৰিছে অনলাইন পদ্ধতিৰে খাজনা সংগ্ৰহ কৰিব পাৰিব মজাদাৰ সকলে বুলিও কৈছে আৰু আহি গল মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' অৰ্থাৎ ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ ঊনৈছ অক্টোবৰৰ পৰা মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ'ৰ জৰিয়তে আপুনি কৰিব পাৰিব মাটি বাৰীৰ কাম কাজসমূহ বসুন্ধৰা ওৱান পইণ্ট জিৰ' টু পইণ্ট জিৰ'ৰ পিছত চৰকাৰে সাজু কৰিছে ইতিমধ্যে থ্ৰী পইণ্ট জিৰ' নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পন্ন কৰা হ'ব মাটি বাৰীৰ সম্পৰ্কীয় কাজ কামসমূহ বসুন্ধৰা থ্ৰী পইণ্ট জিৰ'ত পুনৰীক্ষণ কৰা হব পূৰ্বে বাতিল হোৱা বহু আবেদন পত্ৰ নাম জাৰি বতৰ দোৱা আদিৰ কাম সম্পূৰ্ণ অনলাইন যোগে আবেদন কৰিব পাৰিব বুলি ইতিমধ্যে ঘোষণা কৰিছে অৰ্থাৎ ৰাজ্যৰ লাখ লাখ পৰিয়ালৰ বাবে ভাল খবৰ যিসকলৰ মাটি নাম জাৰি হোৱা নাছিলে বা আপোনালোকে যদি মাটিৰ পতা উলিয়াব পৰা নাছিলে তেনেহলে আপোনালোকৰ বাবে ভাল খবৰ কাৰণ অহা ঊনৈশ অক্টোবৰ তাৰিখৰ পৰা মিছন বসুন্ধৰা থ্ৰী পইণ্ট জিৰ' আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব ৰাজ্য চৰকাৰে গতিকে আপোনালোকৰ বাবে এটা ভাল খবৰ আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে অসমবাসীৰ ৰাজ্যখন আন এটা ডাঙৰ খবৰ অৰ্থাৎ ৰেচন কাৰ্ডক লৈ

ৰেচন কাৰ্ডক লৈছে আপডেটটো হিমন্ত বিশ্ব শৰ্মাই কি কি কলে সবিশেষ জানিব পোন প্ৰথমতে ঘণ্টা নতুন ৰেচন কাৰ্ডৰ বাবে এতিয়াই কৰক আবেদন ৰেচন কাৰ্ড নথকা লাখ লাখ লোকৰ বাবে এটা ডাঙৰ খবৰ আহি পৰিছে ইতিমধ্যে আৰু হাতত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে আৰু নতুনকৈ ৰেচন কাৰ্ডৰ আবেদনৰ প্রক্ৰিয়াটো সমাপ্ত হব

আবেদনকাৰীৰ আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক ৰেচন কাৰ্ড আবেদন কৰিব পাৰিব আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব লগতে আৰু আপোনালোকে ৰেচন কাৰ্ড দৈনিক মজুৰি প্ৰাপক কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ চতুৰ্বৰ্গৰ কৰ্মচাৰীয়েও আবেদন কৰিব পাৰিব নতুনকৈ ৰেচন কাৰ্ড আৰু আবেদনৰ পত্ৰৰ সৈতে সংলগ্ন কৰিব লাগিব সাতবিধকৈ নথি পত্ৰ অৰ্থাৎ শুদ্ধ আৰু সম্পূৰ্ণভাৱে পূৰণ কৰা পূৰ্বত ফৰ্ম চি লাগিব আৰু আধাৰ কাৰ্ড ভোটাৰ আই ডি কাৰ্ড আৰু ভোটাৰ তালিকা লগতে লাগিব আৰু আপোনালোকে ঠিকনাৰ প্ৰমাণপত্ৰ দিব লাগিব পৰিয়ালৰ সকলো সদস্যৰ পাছপৰ্ট চাইজ ফটো লাগিব আৰু বেংক একাউণ্ট পৰিয়ালৰ সক্ৰিয় হৈ থকা ফোন নম্বৰ অৰ্থাৎ যিটো আপোনালোকৰ এনিটাইম থাকে

গতিকে বন্ধু বান্ধৱসকল যিসকল দুখীয়া দৰিদ্ৰ পৰিয়াল আছে তেওঁলোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ড আবেদন কৰা নাছিলে তেনেহলে আপোনালোকে অতি শীঘ্ৰেই আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰক আপোনালোকৰ সুলভ মূল্যৰ দোকানৰ যোগেদিও নতুনকৈ আবেদন কৰিব পাৰিব অথবা আপোনালোকে অফলাইনৰ অনলাইনৰ পাৰিব গতিকে এই বিশেষ সময়কেইটাৰ ভিতৰতে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰক আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে ৰেচন কাৰ্ড থাকিলে বিনামূলীয়া চাউলে নহয় চাউলৰ উপৰিও কেইবাটাও সা সুবিধা লাভ কৰিব আঁচনিসমূহ লাভ কৰিব পি এম কিষাণ লাভ কৰিব আৰু লগতে

ধন্যবাদ জয় আই অসম